Waduh, aku kelasnya tuh korai nih aku. Homework-homework tuh korai nih mau dofone aku. Berarti, tuh juga kesian yang gini homework-homework. Wes hari ini di sini lebon dud. Online kelasnya tuh mau ngendak gini korai nih banyak homework-homework kesian yang gini be. Homework kori bi. Mau itu aku korai nih. Bol, dan kelas tuh. Sarah sini aneh dah, tiba tiba aneh bono ah. Kelas tuh. Sarah hai nih dofone. Halo, sih. Epa, kosun. এতিয়া আমি তো বহিছে আনাই নাই আকৌ সমকৰ বহিছে যে আকৌ কৰাই নাই সমক সমক যে কি বুলি কবি চাৰেতো আজি নহ'লে গৰু মাৰণ দিব আমাৰ কাৰণে ধেৰে থাকত থ'ব সিহঁতৰ কপাল লাগিব কি বুলি কবি কি বুলি কবি তোৰ তোৰ আইডিয়াৰ ভঁৰাল বোলে তাত মাথাত কচোন কচোন কিবা এটা আইডিয়া দি আইডিয়াৰ ভঁৰাল আইডিয়াৰ ভঁৰাল মই নহয় আইডিয়াৰ ভঁৰাল মই হয় চাৰি তই কেইবাৰ চাৰাইলি মোৰ যি যি কওঁ মই যেনেকৈ তেনেকৈ কওঁ তই সেনেকৈ হয় বুলি কৈ দিবি গিৰাই তোক আইডিয়াটো নকওঁ মই মুদি দিল তাক এক্সট্ৰাকে লকডাউন তাৰ দুটা আহিলি আৰু সি কি হল কিয় অহা নাহি গম নাপাছা দোষ কিয় অহা নাই ইমান ঘৰত আছো কিবা পৰা পাতি কৈছ নে নাই নে আনেই গাঁৱত অৰং তৰং ঘূৰি ফুৰিছ তহঁতৰ মাথাৰ স্কুল কেইটা মামৰ ৰেখাই যোৱা নাইতো মামৰে খাই যোৱা নাই ছাৰ কিন্তু মানে অলপ মানে দুবৰি বন চোন গজি গৈছে আৰু আৰু কেইটামান যে জংঘলী লতা আছে সেইবোৰ কেইটামান গজি গৈছে একো মূৰ্খ কৰবা মই তোক যে লগে মোক দিছিলো যে কৈছ নাই তাতে ঢুকি সুধিছো তই কৈছ নাই তই কৈছ নে ঐ ক নক কিয় মইতো কৰিছিলো ছাৰ কৈছ দি চাওঁ বহি দেখা বহি দেখা দুয়োৰে বহি দেখা বহি জমা দিয়ে ইয়াতে তাতো অহাই নাই তাৰ লকডাউন শিকিব মানে তাক হিমন্ত বিশ্ব সৰ্বানন্দ এনে মুদিয়ে দিলা তাক এক্সট্ৰাকৈ লকডাউন তাক তাক বন্ধ দিলে এই এতিয়া হয় নাই স্কুল খোলা আজি কত পাঁচ মাহ ধৰি স্কুল খোলাই নাই আজি পৰা আৰম্ভ হৈছে সি এতিয়া অহা নাই তহঁতে বহি দেখা বহি দেখা চাওঁ বহি দেখা মোৰ বহীটো মানে ছাৰ কি হ'ল কি হ'ল দেখা দেখা তোৰ বহীটো দেখা আৰু দে বহীটো দে মোৰ বহীটো মানে ছাৰ এদিন আবেলি মানে কাটিতে থৈ দিলোঁ মই পঢ়ি শুনি আবেলি পঢ়ি শুনি কাটিতে থৈ দিলোঁ আৰু এটা মানে ছাগলী পোৱালি আহি মোৰ বহীটো খাই পেলালে ছাৰ অঁ ছাৰ মোৰো ছাৰ মোৰো কি তোৰ ছাগলে খাইছে তোৰ বহী কেনেকৈ ছাগলী খাব পাৰে হা তোৰ যদি ইমান গুৰুত্বই থাকে বহীৰ প্ৰতি তোৰ বহী ছাগলী খাব পাৰে কেনেকৈ তোৰ যদি ইমান ডিচিপ্লিন বোলা বস্তুটো আছেই তহঁতৰ তহঁতৰ ডিচিপ্লিন বোলা বস্তু অকণো নাই ন হা বহীৰ প্ৰতি গুৰুত্ব নাই তহঁতৰ ও স্যার মেট্রিকের বই এমন সিকিউরিটি গার্ড রাখি থাকায় দিন রাত্রি রাখি থাকায় যে যদি গরুই হাওয়া মারে আর মোর সাধারণ জিকের বই তো স্যার সাগালে হাওয়া তো কি আর কথা আপনি কথা তো ভাববে গেলি নহ নহয় দে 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 বারো হবো দে বাদ দিলো দে বারো দে বারো চলে করোনা এমন দিন তো বন্ধ গেল পাঁচ মাহে বন্ধ গেল করোনার কারণে লকডাউনতে এটা করোনার বিষয়ে অলমান কসু না পাতয় এই তই কসু নাকি করোনার বিষয়ে যে জানা অলমান কই দি আর করোনা ভাল নে বেয়া আমার কারণে লাভ লোকসান কি হল অল্প কই দিছুন দে শুন দে করোনার বিষয়ে তোর মনোভাব অলমান মোক শুনাই দে স্যার শুনি যাব স্যার করোনা আমার দরে লড়া ছোৱালী বিলাকৰ কারণে ভগবানৰ দান করোনায় আমার দরে লড়া ছোৱালী বিলাক কিমান দিন হোমওয়ার্ক ক্লাস টিউশন আদির জামেলাবুরা পড়া দূরত রাখিছে করোনার কারণে আমার স্কুল কলেজ সব বন্ধ হয়ে গেছে তো ভাব কিমান সুখর দিন আছিল আমার লড়া ছোৱালী বিলাকর কারণে সেই পাঁচ মাহ তো মইতো কও স্যার মইতো কও স্যার প্রত্যেক বছরে করোনা আহিব লাগে বিহু পূজার দরে স্যার বছরে বছরে আহিব লাগে যাতে আমার দরে লড়া ছোৱালী হল প্রত্যেক বছরে এনে ধরনের নিজের সুখর দিনবোৰ মানিব পারে স্যার আৰু যে আপুনি স্যার লাভ লোকসানের কথা সুধিছে স্যার করোনার সময়ত সকলোতকৈ লাভ বেছি হৈছে মাস্ক আৰু চেনিটাইজাৰৰ দোকানীবিলাকৰ ছাৰ মাস্কৰ দোকানী চেনিটাইজাৰবোৰতো দামত বেছি থাকে আৰু মাস্কৰ দোকানীবিলাকে দহ টকাত মাস্ক কিনি ডেৰশ টকাকৈ বেচিছে ছাৰ লোকচান আৰু লোকচান যে সেই ছাৰ সেই এই লিপষ্টিক দোকানীবিলাকৰ লোকচান বেছি হৈছে ছাৰ কাৰণ সকলো ছোৱালী যেতিয়া মাস্ক পিন্ধিয়ে থাকিব লিপষ্টিকৰ দৰকাৰেই নহ'ব ছাৰ সেইকাৰণে ছাৰ লিপষ্টিক কোম্পানীবিলাকে বেয়াকৈ মাৰ খাই গৈছে ছাৰ মোৰ বেয়াই লাগিছে পাই অতো ছাৰ মূৰ্খ কি কৈছে সেইটো এইবোৰ হা কি কৈছে এইবোৰ ঐ বাবা বাবা তই বহি থাক ক'বা দৰকাৰ নাই তই কৰোণাৰ বিষয়ে তোৰ পৰা শুনিব দৰকাৰ নাই আৰু হ'ব দে হ'ব দে ঐ ছোৱালী এবাৰ তই ক তই ক কৰোণাৰ বিষয়ে কি জানা তই কৰোণাৰ বিষয়ে আচল নাম কৰোণা ইটালী ছাৰ
এইখিনি ক'লে হ'ব নে ছাৰ? খালি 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 তহঁতে ঘৰতে একো পঢ়া নাই, হোমৱৰ্কটো কৰি অহাই নাই। এইবাৰ তইও কৰোণাৰ বিষয়ে ভগৱান শেষ কৰি দিব, ইয়াতে শেষ কৰি দিব। 5 মাহ ধৰি বন্ধ গ'ল কৰোণাৰ বিষয়ে, ইহঁতে নাজানিলে। আনকি কৰোণাৰ কাৰণে 5 মাহ ধৰি স্কুল বন্ধ ৰাখিল, ইহঁতে কৰোণাৰ বিষয়ে নাজানিলে অ ভগৱান। আৰু এটাইতো হয় নাই আহিছ তই, তোৰ কি ইমান বজাত কি দেৰিকৈ আহিব দিছে স্কুল? নে মুখৰ পৰা নহ'লে নে মুদি দিলে তোক বোলে দেৰিকৈ আহিবি তই স্কুল? হা, বেলেগ চলি দেখা নাই হা, ইমান সোনকালে আহিছে তই, কি এতিয়া হয় নাই হা? কিয় ইমান দেৰি হ'ল হা? কিমান কিয় ইমান দেৰি হ'ল? আমেৰিকাটো বানপানী হয় হেনে এনেকৈ ভাবি লওক ছাৰে, আপুনি ভাবি নালাগে ছাৰ, বাদ দিয়া হয় ইমান পুৰণে হোমৱৰ্ক। শংকৰদেৱে আকাৰ ইকাৰ শিকিয়ে পঢ়িব জানিয়ে আকাৰ ইকাৰ নোহোৱা কবিতা ৰচনা কৰিছে। আৰু তহঁতে তই 5 মাহ ধৰি কি কৰিছ ঘৰত বহি হা? কি কৰিছ 5 মাহ ধৰি? ময়ে লিখিছো নহয় ছাৰ। কি তই আকাৰিকা নোহোৱা কবিতা ৰচনা কৰিছ? ছাৰ মই তাই লকডাউনত এটা আকাৰিকা নোহোৱাকৈ কবিতা ৰচনা কৰিছো ছাৰ, শুনিব নেকি আপুনি? দেচোন দে তেনেহ'লে শুনা শুনা, আকাৰিকা নোহোৱা কবিতা কি ৰচনা কৰিছ বাৰু? শংকৰদেৱে ৰচনা কৰিছিলে বা যদি তয়ো কৰিছ, বহুত ভাল, আমাৰ স্কুলৰ নামে হ'ব। দে বাৰু কচোন তই, শুনা মোক কি কবিতা ৰচনা কৰিছ তই ছাৰ, শুনব। হ'ব দিয়া হ'ব দিয়া, অ বাপা হ'ব দিয়া, তুমি অ শংকৰদেৱতকৈ ওপৰত গেলা বাপা, অ বাপা হ'ব দিয়া হ'ব দিয়া, অ তুমি নাঙে দিয়া আৰু কবিতা শুনাবা, তুমি অ শংকৰদেৱতকৈ ওপৰত গেছ দিয়া। কেনা কেনাই লাগিলে আমাৰ আজিৰ ভিডিঅ'টো? যদি ভাল লাগছে কৰি দিয়ক এটা লাইক। ৰব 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 নাচবো, আপোনালোকে জানে আমি প্ৰত্যেক ভিডিঅ'তে এটা এটা প্ৰশ্ন সোধো, আৰু প্ৰশ্নটো উত্তৰ দিব পৰা নেক্সট ভিডিঅ'ত আমি উল্লেখ কৰি দিওঁ, তেওঁলোকৰ নাম চাম চব আহিছে নেক্সট ভিডিঅ'ত। তো আজিৰ প্ৰশ্নটো হ'ল, আপোনালোকে জানে আমি প্ৰত্যেক এই উত্তৰ দিয়া কিটা কমেণ্টত উত্তৰ লিখা কিটা আমি নেক্সট ভিডিঅ'ত উল্লেখ কৰি দিওঁ শুদ্ধ উত্তৰ দিয়া প্ৰথম তিনিটাৰ নাম। তো আমাৰ আগৰ ভিডিঅ'ত যিটো প্ৰশ্ন হৈছিলোঁ তাৰ মানে প্ৰথম তিনিটাৰ নাম আমি আজি উল্লেখ কৰি দিছোঁ। তাৰ প্ৰথমটো হ'ল আমাৰ নেক্সট, দ্বিতীয় যোনটো ছেকেণ্ড শুদ্ধ উত্তৰ কৈছিল তাৰে দ্বিতীয়টো হ'ল এইটো, যিটো 3 নম্বৰ আমাৰ তৃতীয় শুদ্ধ উত্তৰ দিয়াটো, তেওঁক মই এইটো নাম দেখাই দিছোঁ, এইটো হ'ল আমাৰ তৃতীয়। তো আপোনালোকে ট্ৰাই কৰিব আজি প্ৰশ্নটো, এইটো এইটো দিলোঁ মই। তো আপোনালোকে ট্ৰাই কৰিব সবতকৈ সোনকালে উত্তৰ পাৰে, চেনেলটো ছাবস্ক্ৰাইব কৰি থাকিব যাতে আমি ভিডিঅ' দিয়া লগে লগে আপোনালোকে সবতকৈ সোনকালে পায়, আৰু এই প্ৰশ্নটোৰ উত্তৰ আপোনালোকে দিব পাৰি সবতকৈ সোনকালে, আপোনালোকে ভিডিঅ'টো নাম চাম সব পঠিয়াই। গতিকে তেন্তে লগ পাম তাৰ নতুন ভিডিঅ'ত, ঠিক ঠাক লাগিব, বাই বাই।